তো সেই বস্তু কেনেকৈ আজি আমি আনবক্স কৰিবলৈ গৈ আছোঁ এটা চাইকেলৰ লাইট। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰিম। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল নটিফিকেশ্যন আইকন দবাই দিব। তো লেটছ গেট ষ্ট্ৰেইট ইন দ্য ভিডিঅ'। তো গাইজ এইটোৱে হৈছে ইয়াৰ বক্স পেকেজিং দেখিছে। তো বলক আনবক্স কৰোঁ। তো মই এইটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছোঁ, আপোনালোকে এমেজনৰ পৰা অৰ্ডাৰ দিব পাৰে, লিংক ডিছক্ৰিপশ্যনত পাই যাব। ইয়াত কিছুমান স্পেচিফিকেশ্যনছ আছে, আপোনালোকে ভিডিঅ'টো প'জ কৰি পঢ়িব পাৰে। তো ইয়াত আৰু কিছুমান দিয়া আছে প্ৰডাক্ট নাম্বাৰ এইবোৰ কিবা কিবি। তো এইপিনেও কিছুমান হাইলাইটেড ফিচাৰ্ছবোৰ দিয়া আছে, আপোনালোকে পঢ়িব পাৰে। তো বলক আনবক্স কৰোঁ। So guys, let's open this box. So guys, আপোনালোকে প্ৰথম পাব মেইন লাইটটো মই ছাইডত থৈছোঁ আৰু দুটা AAA বেটাৰী পাব, ছাইডত থৈ দিওঁ। তো আৰু এটা মাউণ্ট পাই মই অলৰেডি চাইকেলত লগাই থৈছোঁ, তো আপোনালোকক অলপ পিছত দেখাই আছোঁ। তো গাইজ লাইটটো দেখিছে, এইটো ফুল্লি প্লাষ্টিক হয়, বাট বিল্ড কোৱালিটি বহুতেই ভাল হয়। তো যেতিয়া আপোনালোকে ৰাতি চলাব বহুতে এটা ভাল লুক দিব চাইকেলত। তো দেখিছে ইয়াত বহুতকেইটা মোডছ আছে, ৰেড কালাৰ LEDs আছে। তো ইয়াত লেজাৰো আছে, আপোনালোকক মই কৈ দিছোঁ দুটা লেজাৰ আছে আপোনালোকৰ। ইয়াত আৰু পিছপিনে বেটৰী আছে, বেটৰী AAA বেটৰী, আপোনালোকে শেষ হ'লে আকৌ চেঞ্জ কৰিব পাৰে। চ' গাইজ ইয়াৰ লাইটটো বহুতে ব্ৰাইট হয়, বহুত ভাল হয়, আপোনালোকে বাই কৰিব পাৰে। তো আমি ফাৰ্ষ্ট অফ অল আপোনালোকক নাইট মোডো দেখাম, নাইটত। চ' গাইজ আমি নাইট টেষ্ট কৰোঁ লাইটটো। তো বলক। তো গাইজ ভিডিঅ' চাই কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। এইটো এটা বহুত ভাল লাইট হয়, লিংকটো ডিছক্ৰিপশ্যনত পাই যাব, বাইং লিংক। তো এইটো মই বাই কৰিলোঁ। ইয়াত আপোনাৰ লেজাৰো আছে, দেখিছে লেজাৰ। তাৰপিছত এইটো ব্লিংক কৰে। তো দেখিলে বেলেগ বেলেগ মোডছ আছে, আপোনালোকে এইটো বটনটো প্ৰেছ কৰিব লাগিব LED, তাৰপিছত আপোনালোকৰ মোডবোৰ চেঞ্জ হ'ব। তো যদি ভিডিঅ' চাই ভাল পালে সকলোৱে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু আজিলৈ মানে বাই বাই এণ্ড চি ইউ এগেইন।